অ' তুমি জানমণি বহাগত, প্ৰতিটো বহাগতে তাত নিচা। নমস্কাৰ, মই দেৱজিৎ বুঢ়াগোহাঁই মোৰ চাও দেৱু ব্লগৰ পৰা আপোনালোকক ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জনালোঁ। আশা কৰোঁ দিনবোৰ আপোনালোকৰ শুভ হওক। তাৰে কামনাৰে আকৌ এটা নতুন ব্লগৰ মাজলৈ যাওঁ বলক। নমস্কাৰ বন্ধুসকল, তো আজি হৈছে বহাগ বিহুৰ উৰুকা। তো আজি আমি বত্তা আৰু মই ঘৰত বহি, জুইশালত বহি আমি এতিয়া কি কৰিছোঁ, কাইলৈ ৰাতিপুৱা গৰু গা ধুৱাবৰ কাৰণে আমি এতিয়া চাক বনাই আছোঁ। এইটো হৈছে তিনিদলীয়া, এইটো হৈছে দুদলীয়া, হয় ন? এইডাল হৈছে এডলীয়া। এনেকুৱা নিয়ম থাকে, চাক চাকশিলৰ নিয়ম থাকে। এইবিলাক এতিয়া আমি গৰু গাত মাৰিলোঁ, মানুহৰ গাত মাৰিলোঁ, হয় ন? সেইবিলাক বস্তু বুটলি আনি এভাজি খালে এশ এটা শাক নেখালেও হয়। বত্তাই শিকোৱা মতে এটা চাক বনাই কমপ্লিট কৰিলোঁ, দুডালীয়া চাক। এখন লাগিছে নহয়, জাতিলাও, বেঙেনা, কেৰেলা, কেটকুৰি, হালধি, এই গোটেইখিনি এটা চাক। আৰু এফালে বত্তাই তিনিটা, অঁ থেকেৰা, বৰ থেকেৰা পাহৰিছিলোঁ আমি দিছোঁ। বত্তাই তিনিটা থালি বনাইছে, বুঢ়া জাতিলাও দিছে, এটা বুঢ়া জাতিলাও আৰু এটা কোমলীয়া জাতিলাও। বুঢ়া জাতিলাওকেইটা মানে মৰম থকা মানুহক মাৰিবলৈ কৈছে। ইয়াত এখন দিম, তাৰপিছত ইয়াত তামোল পাণ অৰিহণা দি ৰাতিপুৱা মানে সেয়া ল'ব লাগিব। তামোল পাণ আৰু অৰিহণা দি সেৱা কৰিব লাগিব, দি সেৱা কৰিব লাগিব। তাৰপিছতে লাহনী লৈ গৰু গাত পানী ছিটিয়াব লাগিব। পানী ছিটিয়াৰ পাছতহে মানে লাও খা, বেঙেনা খা হ'ব। বিহুৰ চাক বনাই কমপ্লিট কৰিলোঁ। তো এতিয়া বৰমাই পুৰিবলৈ লৈছে পিঠা, এয়া জুইশালত বম্বে তেল পিঠা পুৰি আছে। ফুল ফুলিছে বসন্তত, তুমি জানমণি বহাগত, প্ৰতিটোৰ বহাগতে তুমি জানমণি বহাগত, প্ৰতিটো বহাগতে তাত নিচা। বত্তা ঘৰৰ জুইশালত কাইলৈ গৰু গা ধুৱাবলৈ চাক বনাই এটালোঁ। বৰমাই এফালে ঘিলা পিঠা পুৰি আছে, পিঠাও খালোঁ। তো এতিয়া ভাল সোনকালে শুই যাওঁ, কাইলৈ গৰু গা ধুৱাবলৈ সোনকালে উঠিব লাগিব। তো আপোনালোকক কাইলৈ গৰু গা ধোৱা পথাৰত লগ পাম। আৰু মই ভিডিঅ'টো আজিৰ পৰাই ষ্টাৰ্ট কৰি গৈ আছোঁ, কাইলৈহে শেষ হ'ব। তো আপোনালোকে চাই থাকিব। তো ৰাতিপুৱা বাজিছে ছ, এতিয়া আমি গৰু গা ধুৱাবলৈ লৈছোঁ লাও খা ৰাতিপুৱা শুই উঠি পুৰা গৰু গা ধুৱালোঁ। এতিয়া কাকো লাজ কৰিছে, কাকো মই যুঁজাবলৈ চব কণী যুঁজ পৰম্পৰা ৰক্ষা কৰি হাঁহ কণী আনিছোঁ। কাকোৱে কি কণী আনিছ? হাঁহ কণী এতিয়া কোন জিকে চাওঁ আহক। দে মই প্ৰথম দিওঁ, চাওঁ এইটো তই কণী ফালে চাওঁ হৈছিল দে, কোন জিকে দেই। ৰাইজ তই জিকিবি নে মই জিকিম? মোৰটো ভাগিছে, দে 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 এই আচ্ছা তই কোন ভাগিলে তই, অঁ তই
মই হাৰিলোঁ এইটো জিকিলে কাকো বুলি তই জিকিলি এতিয়া মই কণী খুৱাব লাগিব দে দিবি দে মোক তই তই ল আমলৈটো পাৰিবলৈ যাবিনে এতিয়া কণী যুঁজালোঁ হাৰিলোঁ কাকোলৈ কাকোৱে মই এতিয়া পূৰা আমলৈটো বিচাৰি গৈ আছোঁ আপোনালোক আমলৈটো পৰা দৃশ্য দেখাবলৈ এতিয়া যত্ন কৰিম আমলৈটো বিচাৰি যাওঁ পালে আপোনালোকক ভিডিঅ'ৰ সহায়ত দেখুৱাবলৈ যত্ন কৰিম আপোনালোকে চাই থাকিব হয়নে বিহু শুভেচ্ছাটো জনাইনে বিহু শুভেচ্ছা থাকিল চবলৈ আমলৈটো পাৰি লৈছোঁ এতিয়া আমলৈটো চাফাকৈ লৈ এইফালে ওলমি আছে আমলৈটো সোমাব নোৱাৰিব পুৰা পুলৰ ভিতৰত সোমাই আমলৈটো পৰি আছো এইফালে চাফা কৰিছোঁ আছে আছে ধুনীয়া হৈছে আছে দেই পুলুকা বহাগ বিহুত আমলৈ টোপ যদি নেখাওঁ কিহৰ বহাগ বিহু তো এতিয়া বহাগ বিহুত কাৰণে আমলৈ টোপ চাফা কৰি আছে পুৰা আমলৰিয়ে খাইছে তো ৰঙা কৰি দিছে সেয়া দেখিছে বহু এক কেজিমান পালোঁ এইখিনি গৰু গা ধুৱালোঁ কণী যুঁজালোঁ আমলৈ টোপো পাৰিলোঁ এতিয়া আহি ঘৰ পালোঁহি ঘৰ পাই এতিয়া মায়ে এয়া মাহ হালধি আমাৰ মেইন বিহু মাহ হালধি ধুনীয়াকৈ গাত ঘঁহি গা পা ধুই মা দেউতাক সেৱা কৰি বিহু খাবলৈ ওলাই যাম তো আপোনালোকেও বিহু ভালদৰে খাব মা হালধি গৈ গা পা ধুলোঁ মা দেউতাক সেৱা কৰিলোঁ তো এতিয়া জলপান খাম আৰু জলপান খাই লাহেকৈ বিহু খাবলৈ বাহিৰলৈ ওলাই যাম তো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে কালিৰ উৰুকাৰ পৰা আজিলৈকে কি কৰিলোঁ কিছুমান দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিলোঁ তো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোক সহায় সহযোগিতা কৰিব তো আকৌ এবাৰ আপোনালোকক ৰঙালী বিহু হিয়া ভৰা শুভেচ্ছা জনাই আজিৰ ভিডিঅ'ৰ পৰা মই চাওদেৱে বিদায় লৈছোঁ আপোনালোকে ভালদৰে থাকিব সুস্থ থাকিব আৰু হাঁহি থাকিব ধন্যবাদ।